আহোমৰ সাজযোৰ পিন্ধিবলৈ লাজ কৰে, কিন্তু ঈদৰ দিনাখন টুপি পিন্ধি বহি থাকে। এইজন মানুহক অসমীয়া মানুহে কেনেকে বন্ধিব? দিল্লীত ইংৰাজী আৰু হিন্দী ক'লে অসমীয়া মানুহে আদৰি ল'ব? গৌৰৱ গগৈ ইলেকশ্যন খেলিলে কেনেকে একেবাৰে নোহোৱা কৰি দিবলৈ, সেই কামটো আমি জানো। ধুবুৰীৰ বাকী ৰাইজে যদি ভাবে যে 500 কোটি টকাৰ কাম একেদিনাই মুখ্যমন্ত্ৰীয়ে দিয়ে, গতিকে সেইজন মুখ্যমন্ত্ৰী শক্তিশালী কৰিব লাগে, জাভেদ ইছলামক ভোট দিব লাগে, সেইটো ধুবুৰীবাসীৰ ওপৰত এৰি দিছো। কিন্তু আজি ডেমগ্ৰাফিটোত আমি বৰ সুবিধাজনক নাই। গৌৰৱ গগৈৰ কি হব নহব মই নাজানো, কিন্তু গৌৰৱ গগৈ এইবাৰ বাপেকৰ নামত নহয় নিজৰ নামত ইলেকশ্যন খেলিব। গতিকে বাপেকৰ নামেৰে যিটো ইলেকশ্যন খেলি ইমান দিন জিকি আছিল, পিতৃ নামত জিকা যিটো তেওঁ গৌৰৱ অৰ্জন কৰি আছিল, তেওঁ আচলতে তেওঁ নিজৰ গৌৰৱ নহয়, গৌৰৱটো হল বাপেকৰ নামৰ। তৰুণ গগৈ লৰাই ইলেকশ্যন খেলিছিল, এইবাৰ গৌৰৱ গগৈ ইলেকশ্যন খেলিব। আৰু গৌৰৱ গগৈ ইলেকশ্যন খেলিলে কেনেকে একেবাৰে নোহোৱা কৰি দিবলৈ, সেই কামটো আমি জানো। সেই কামটো এবাৰ কৰি দেখুৱাই দিম। প্লেন বুলি নহয়, চাওক অসমৰ মাটিত যদি কোনোবা মানুহে শুদ্ধ অসমীয়া ক'ব নোৱাৰে, অসমৰ জাতি জনগোষ্ঠীৰ কথা বুজি নাপায়, অসমৰ যিটো সত্তা সেই কথাটোক বুজি নাপায়, দিল্লীত ইংৰাজী আৰু হিন্দী ক'লে অসমীয়া মানুহে আদৰি ল'ব নেকি? সেইটোতো হ'ব নোৱাৰে নহয়। যি অসমীয়া আহোম মানুহে মেডাম মেফিৰ দিনাখন আহোমৰ সাজযোৰ পিন্ধিবলৈ লাজ কৰে, কিন্তু ঈদৰ দিনাখন টুপি পিন্ধি বহি থাকে, সেইজন মানুহক অসমীয়া মানুহে কেনেকে ভোট দিব? চাওক যোৱা 3 বছৰৰ তেওঁৰ ফটোবিলাক চাওক, মেডাম মেফিতো কেতিয়াও আহোমৰ সাজযোৰ নিপিন্ধে, কিন্তু নিজে আহোম বুলি কয়, কিন্তু ঈদত টুপিটো ঠিকে পিন্ধে। সেইজন মানুহক অসমীয়া মানুহে কেনেকে ভোট দিব কওক?